Hello friends, পুনৰ স্বাগতম জনাইছো আসামিজ টেক সাপোৰ্ট ইউটিউব চেনেলত। Friends, আজি হসাকে মই বহুত আনন্দিত আৰু আপোনালোকক মোৰ হৃদয়ৰ গভীৰতম কোণৰ পৰা আন্তৰিকতাৰে শুভেচ্ছা, ধন্যবাদ তথা শ্ৰদ্ধা জ্ঞাপন কৰিছো কাৰণ মোৰ কিছু চেষ্টা আৰু বিশেষকৈ আপোনালোকৰ মোৰ প্ৰতি থকা বিশ্বাস, প্ৰেৰণা তথা সহযোগিতাৰ ফলত আপোনাৰ মোৰ অসমীয়া ইউটিউব চেনেল আসামিজ টেক সাপোৰ্টে মাত্ৰ 8 মাহৰ ভিতৰত 1 লাখ সাবস্ক্ৰাইবাৰ মাইলষ্টন অতিক্ৰম কৰি সিলভাৰ প্লে বটম যোৱা 19 ছেপ্টেম্বৰ 2018 তাৰিখে লাভ কৰিবলৈ সক্ষম হৈছে। ফ্ৰেন্ডছ, এইটোৱে হৈছে আমেৰিকাৰ পৰা প্ৰেৰণ কৰা মাইষ্ট্ৰি বক্স, যিটো বক্সত সোমাই আছে মোৰ প্ৰতি থকা আপোনালোকৰ মৰম, চেনেহ, বিশ্বাস আৰু সহযোগিতা, যিটোক আমি ইউটিউব ক্ৰিয়েটৰ এৱাৰ্ড বুলিও কওঁ। আৰু আসামিজ টেক সাপোৰ্ট ইউটিউব চেনেলটোৱে অসমৰ জব ইনফৰমেশ্যন ৰিলেটেড চেনেলবোৰৰ ভিতৰত সকলোতকৈ প্ৰথমে 1 লাখ সাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰি সিলভাৰ প্লে বুটন লাভ কৰিছে, যিটো আপোনালোকৰ সহায় সহযোগিতাৰ অবিহনে অসম্ভৱ আছিল। ফ্ৰেন্ডছ, এই সৰু কাৰ্ডখনত লিখা আছে কংগ্ৰেচুলেশ্যন অন ইউৰ সাবস্ক্ৰাইবাৰ মাইলষ্টন বুলি। আৰু এইখন সিও অৰ্থাৎ ইউটিউবৰ সিওয়ে প্ৰেৰণ কৰা এখন চাৰ্টিফিকেট। আৰু 1 লাখ সাবস্ক্ৰাইবাৰ হ'লেই যে সিলভাৰ প্লে বুটন লাভ কৰিব সেইটো নহয়, চেনেলটোত কপিৰাইট ষ্ট্ৰাইক থাকিব নালাগিব, সম্পূৰ্ণ ক্লিন এণ্ড ক্লিয়াৰ হ'ব লাগিব, তেতিয়াহে সিলভাৰ প্লে বুটন ইউটিউবৰ ফালৰ পৰা প্ৰেৰণ কৰে। ফ্ৰেন্ডছ, আপোনালোকে নিশ্চয় দেখা পাইছে ইয়াত লিখা আছে প্ৰেজেণ্টেড টু আসামিজ টেক সাপোৰ্ট ফৰ পাছিং 1 লাখ সাবস্ক্ৰাইবাৰ ইউটিউব। এই চেনেলটোৰ প্ৰতিগৰাকী সদস্যৰ অৰিহণা আছে এই সিলভাৰ প্লে বুটনটো লাভ কৰিবলৈ সক্ষম হোৱাত। গতিকে আপোনালোকেও চাওকচোন এৱাৰ্ডটো কেনেকুৱা, অৰ্থাৎ আমি লাভ কৰা সিলভাৰ প্লে বুটনটো কেনেকুৱা। শেষত পুনৰ আপোনালোকক হৃদয়ৰ গভীৰতম কোণৰ পৰা আন্তৰিক মৰম, শ্ৰদ্ধা তথা ধন্যবাদ জ্ঞাপন কৰিলোঁ। আশা কৰোঁ পুনৰ আপোনালোকে যেন এনেদৰে সদায় সহযোগিতা আগবঢ়াই যায়। লগতে আমি লাভ কৰা সিলভাৰ প্লে বুটনটো দেখা পাই কেনে অনুভৱ হ'ল কমেণ্ট কৰি জনাবচোন। ধন্যবাদ।